আমি পদুম ফুল চিনি পাও, পদুমত আমি ভোট দিম, আৰু আপোনালোকে পদুমত যেতিয়া ভোট দিব দিলীপ শইকীয়া জিকিব, কিন্তু আশীর্বাদটো মোৰ মূৰৰ ওপৰত পৰিব, হয়নে নহয়? গতিকে পদুমত প্ৰথম আশীর্বাদটো যেতিয়া পদুমত দিব, প্ৰথম আশীর্বাদটো নৰেন্দ্ৰ মোদীয়ে পাব। পদুমত যেতিয়া ভোট দিব দ্বিতীয় আশীর্বাদটো মোৰ গাৰ ওপৰত পৰিব, আৰু যেতিয়া পদুমত ভোট দিব দিলীপ শইকীয়া ইলেকশ্যন জিকিব। ইলেকশ্যন দিলীপ শইকীয়া জিকিব, কিন্তু ভিটামিন মই পাম, আশীর্বাদ মই পাম, আৰু সেই আশীর্বাদক দুগুণ উৎসাহেৰে সৈতে আমি কাম কৰি আগুৱাই যাম। মই ইয়াত কি হৈছে কি হোৱা নাই সেই বিষয়ে মই বহুত দীঘলীয়াকৈ ক'ব খোজা নাই, কাৰণ আমি সকলোৱে জানো ইলেকশ্যনৰ পিছত এই তিনিটা বছৰ ব্যস্ততা থাকিলে ইলেকশ্যনৰ পিছত মই আমাৰ গাঁওবিলাকত অলপ বেছিকৈ আশা কৰিম, যাতে আপোনালোকৰ যি সমস্যা থাকি গৈছে, যি সমস্যা আছে, সেইখিনি মই বুজি পাব পাৰোঁ আৰু তাৰ মই সমাধান উলিয়াই দিব পাৰোঁ। জালুকবাৰীত হিমন্ত বিশ্ব শৰ্মা থাকিবনে নাই এই কথাবোৰ আপোনালোকে নাভাবিব, কাৰণ মোৰ আপোনালোকৰ লগত সম্পৰ্ক এমএলএৰ সম্পৰ্ক নহয়, এইটো আজীৱন সম্পৰ্ক। গতিকে ইয়াতে কোন এমএলএ আছে কোন এমএলএ নাই সেইবোৰ পিছৰ কথা, যেতিয়ালৈকে মই জীয়াই আছোঁ তেতিয়ালৈকে মই ইয়াত এমএলএ হৈয়ে আছোঁ। 50% দিয়ে আজি পাই আছে। আজি আমাৰ সদনত কিছুমান মানুহে কয় যে অসমত মূল্য বৃদ্ধি হৈছে, হয় হ'ব পাৰে, কিন্তু যোৱাকালি মই কেৰেলাত গৈ পৰহি সুধিলোঁ যে কেৰেলাত পেট্ৰলৰ লিটাৰ কিমান, তেওঁলোকে ক'লে 106 টকা, আমাৰ ইয়াত লিটাৰ কিমান 98 টকা। কম্পিউটাৰত চাই ল'ব কেৰেলা পশ্চিমবংগ ৰাজস্থান এইবিলাকত পেট্ৰলৰ দাম হ'ল 106 টকা, আৰু আমাতকৈ কিমান ধনী ৰাজ্য, আমিতো ক'ত আছোঁ, সৰু ৰাজ্য এখন আমি, কিন্তু আমাৰ দৰে সৰু ৰাজ্য এখনে কলিকতাতকৈ আমি পেট্ৰল মানুহক 8 টকা কম দামত দিওঁ। আমি আমাৰ কৰ্মচাৰী আমি 50% দিয়ে দিওঁ পশ্চিমবংগলত, 1%ও দিয়ে নিদিয়ে, কেৰেলাত মাত্ৰ 10% দিয়ে দিয়ে, আৰু এনেকৈ 3 বছৰৰ ভিতৰত 1 লাখ চৰকাৰী চাকৰি দিয়া ভাৰতৰ কোনো ৰাজ্যই আজিলৈকে পৰা নাই। অসমে গ্ৰীনিজ ৱৰ্ল্ড ৰেকৰ্ড কৰা বুলি ক'লেও আচৰিত হ'বলগীয়া একো নাই, বিহুততো আমি গ্ৰীনিজ ৱৰ্ল্ড ৰেকৰ্ড কৰিছোৱেই। ল'ৰা ছোৱালীক চাকৰি দিয়া আৰু 1 টকাও পইচা নোখোৱাকৈ চাকৰি দিয়াৰ ক্ষেত্ৰতো আজি আমি বিশ্ব অভিলেখ স্থাপন কৰিছোঁ। মই এই কথাখিনি আপোনালোকৰ আগত কিয় কৈছোঁ, আপোনালোকে জানেই চব কথা, কিন্তু আপোনালোকৰ আগত এইকাৰণে কৈছোঁ যে আপোনালোকে ভোট দিয়া মুখ্যমন্ত্ৰী এজনে আজি অসমৰ পৰিৱৰ্তন কৰিবলৈ সক্ষম হৈছে, আৰু ইয়াত মোৰ যিমান ক্ৰেডিট আছে সিমান ক্ৰেডিট আপোনালোকৰ সকলোৰে আছে, আৰু সেইকাৰণে আজি মই এই কথাকেইষাৰ আপোনালোকৰ আগত উল্লেখ কৰিছোঁ। এইবাৰ আমি সকলো পৰিয়ালকে এটাকৈ আমি অৰুণোদয় আঁচনি দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। শ্ৰদ্ধা ৰাইজ, আমাৰ মাজত বহুত পৰিয়াল আছে যাৰ ঘৰত এটাও চৰকাৰী চাকৰিয়াল নাই, যাৰ ঘৰত আছে আছে, যাৰ ঘৰত নাই নাই। এইবাৰ আমি কি সিদ্ধান্ত লৈছোঁ, যেতিয়া আমি 50,000 চাকৰি দিম, এটা পৰিয়ালতে 2-3টা চাকৰিৰ পৰিৱৰ্তে প্ৰতিটো পৰিয়ালে যাতে চাকৰি পাব পাৰে, সেইকাৰণে এইবাৰ আমি এটা নতুন নিয়ম আনিছোঁ যে যাৰ ঘৰত এটাও চৰকাৰী চাকৰি নাই তাক আমি পৰীক্ষাত 10 নম্বৰ আমি এনেই দি দিম, যাতে চাকৰি নথকা পৰিয়ালৰ ঘৰতো চাকৰি পাব পাৰে।
ভারতত কোনো এইবিলাক কথা চিন্তা নকৰে, পরীক্ষা রিজাল্ট দিয়ে, এটা ঘরতে তিনটাই চাকরি পায়, কাখর মানুষজনের ঘরত চাকরি নাই। আমি কইছো ঠিক আছে, কিন্তু যার ঘরত চাকরি নাই তাক আমি 10 নম্বর এক্সট্রা দি দিম, যাতে চাকরি নোপোয়া মানুষের ঘরতো চাকরি পুয়ার ব্যবস্থা হব পারে। পঞ্চায়েত বা গাঁৱত মই যাব পৰা নাই, মুখ্যমন্ত্রীর দায়িত্ব থকা কারণে অসমৰ চুকে কোণে আৰু ভারতবর্ষৰ বিভিন্ন জায়গা নির্বাচনী প্রচার চলাবলগীয়া হওয়া বাবে মই পঞ্চায়েত বা গাঁৱত যাব পৰা নাই। আৰু সেই কারণে আজি আপোনালোক সকলোকে একেলগে লগ পাবৰ কারণে মই আপোনালোকক আজি সভালৈ নিমন্ত্রণ জনাইছিল। আজি আপোনালোক সকলোবোৰ ইয়াত আহি উপস্থিত হৈ মোক যি আশীর্বাদ দিলে, নরেন্দ্র মোদী ডাঙরিয়াক যি আশীর্বাদ দিলে, তার কারণে মই আপোনালোকক আকৌ এবাৰ ধন্যবাদ, নমস্কার আৰু কৃতজ্ঞতা জনাইছো।